মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকৰ আগত পাঠ কৰিবলৈ ওলাইছোঁ হোমেন বৰগোহাঁঞিদেৱৰ বহুল পঠিত অভিযান কাহিনী মানুহ হোৱাৰ গৌৰৱ। এই অভিযান কাহিনীখনত মুঠতে 11টাকৈ অধ্যায় সন্নিৱিষ্ট হৈছে আৰু আজি মই তোমালোকৰ আগত পাঠ কৰিবলৈ ওলাইছোঁ অধ্যায় প্ৰথম অভিযান। আশা কৰোঁ তোমালোকে ভাল পাবা। অভিযান। পৃথিৱীৰ আটাইতকৈ ওখ গিৰিশৃংগ হ'ল হিমালয় পৰ্বতৰ গৌৰীশংকৰ। এই শৃংগ বগাই তাৰ মূধত উঠিবলৈ চেষ্টা কৰি বহুতো মানুহে প্ৰাণ হেৰুৱাইছে, কিন্তু সেই কথা জানিও মানুহে গৌৰীশংকৰ শৃংগ বগাবলৈ এৰা নাই। এবাৰ শৃংগটো বগাবলৈ যোৱা এজন মানুহক সোধা হৈছিল, ইমান বিপদৰ ভয় আছে বুলি জানিও আপুনি কিয় বাৰে বাৰে শৃংগটো বগাবলৈ চেষ্টা কৰে? মানুহজনে এক মুহূৰ্ত চিন্তা নকৰাকৈ উত্তৰ দিছিল, শৃংগটো আছে কেৱল সেইকাৰণেই। অৰ্থাৎ একো লাভ বা পুৰস্কাৰৰ আশাত সেই মানুহজনে বা তেওঁৰ নিচিনা আন মানুহবোৰে শৃংগটো বগাবলৈ চেষ্টা কৰা নাই। আন কোনেও কৰিব নোৱাৰা টান কাম এটা কৰি নিজৰ যোগ্যতা পৰীক্ষা কৰি চোৱাই তেওঁলোকৰ প্ৰধান উদ্দেশ্য। এনেবোৰ কামকে আমি অভিযান বুলি কওঁ। অভিযান শব্দটোৰ অৰ্থ হ'ল বিপদ বিঘিনি আৰু মৃত্যু ভয় আছে বুলি জানিও কোনো এটা কঠিন কাম কৰিবলৈ বা কোনো এখন দুৰ্গম ঠাইলৈ যাবলৈ আগবঢ়া। বিপদৰ ভয় আৰু মৰণৰ ভয় জয় কৰিবলৈ মানুহক শক্তি লাগে, দেহ আৰু মন দুয়োটাৰে শক্তি। দেহৰ শক্তি লাগে দুখ কষ্ট সহ্য কৰিব পাৰিবলৈ আৰু কঠোৰ পৰিশ্ৰম কৰিবলৈ। মনৰ শক্তি লাগে বিপদত ধৈৰ্য নেহেৰুৱাবলৈ। এনেবোৰ মানুহৰ জীৱনৰ পৰা আমি বহুতো কথা শিকিব পাৰোঁ। সেইকাৰণেই সকলোৱে দুঃসাহসিক অভিযানৰ কাহিনী পঢ়িবলৈ ভাল পাওঁ। মই নিজে বহুতো অভিযানৰ কাহিনী পঢ়িছোঁ। মোক যদি কোনোবাই সোধে তুমি পঢ়া অভিযান কাহিনীবোৰৰ ভিতৰত কোনটো কাহিনী তোমাৰ আটাইতকৈ ভাল লাগে, এই প্ৰশ্নৰ উত্তৰ মই সহজে দিব নোৱাৰিম। একেলগে কেইবাটো কাহিনী কথা মোৰ মনলৈ আহিব। মোৰ মনত স্থায়ীভাৱে ৰেখাপাত কৰা তেনে এটা কাহিনী হ'ল ৰবিনছন ক্ৰুজো। ডেনিয়েল ডিফো নামৰ 17শ শতিকাৰ এজন ইংৰাজ লেখকে এই কাহিনীটো লিখিছিল। কাহিনীটোৰ বেছিভাগ কথাই কাল্পনিক যদিও তাৰ জুমুঠিটো কিন্তু লোৱা হৈছিল এটা সঁচা ঘটনাৰ পৰা। এবাৰ এখন জাহাজ সাগৰত ডুব যোৱাৰ ফলত বহুতো নাৱিকৰ প্ৰাণহানি হ'ল, কিন্তু আলেকজেণ্ডাৰ ছেলকাৰ্ক নামৰ এজন নাৱিকে সাঁতুৰি কোনোমতে প্ৰাণ ৰক্ষা কৰিলে। তেওঁ সাঁতুৰি গৈ জোৱান ফাৰ্নাণ্ডেজ নামৰ এটা দ্বীপত উঠিল। সেই দ্বীপটোত মানুহে দূৰৈৰ কথা, আন কোনো প্ৰাণীৰেই অস্তিত্ব নাছিল। তেনে এটা নিৰ্জন দ্বীপত আলেকজেণ্ডাৰ ছেলকাৰ্কে 4 মাহ একেবাৰে অকলশৰীয়াকৈ জীৱন কটাব লগা হৈছিল। পিছে সেইফালে যোৱা এখন জাহাজে তেওঁক দেখা পালে আৰু দ্বীপটোৰ পৰা তেওঁক উদ্ধাৰ কৰি লণ্ডনলৈ ঘূৰাই আনিলে। বাতৰি কাকতত খবৰটো প্ৰকাশ হোৱাত চাৰিওফালে হৈচৈ লাগিল। ডেনিয়েল ডিফুৱে খবৰটো পঢ়িলে, তেতিয়া তেওঁৰ বয়স 45মান হৈছিল। তেওঁ খবৰটো মনতে হাঁচি থলে। কেইবছৰমানৰ পাছত সেই ঘটনাটোকে অৱলম্বন কৰি তেওঁ ৰবিনছন ক্ৰুজো নামৰ এখন কিতাপ লিখি উলিয়ালে। কিতাপখন পঢ়ি মানুহে ইমান ভাল পালে যে কিছুদিনৰ ভিতৰতে ৰবিনছন ক্ৰুজোৰ নাম চাৰিওফালে ৰৈ বৈ গ'ল। ডেনিয়েল ডিফুৱে সৰ্বমুঠ 250খনমান কিতাপ লিখিছিল, কিন্তু মানুহে আজিও তেওঁক মনত ৰাখিছে এই এখন মাত্ৰ কিতাপৰ কাৰণে। কিতাপখন প্ৰথম প্ৰকাশ হ'বৰ দিন ধৰি আজিলৈকে পৃথিৱীৰ প্ৰায় সকলো ভাষালৈকে অসংখ্যবোধ কিতাপখনৰ অনুবাদ হৈছে। আৰৱ দেশৰ
মরুভূমিত বাস কৰা বেদুইনসকলে কিতাপ পত্ৰবোৰ ৰাখিবলৈ খুব বেছি সময় নাপায়, কিন্তু তেওঁলোকে বোলে ৰবিনছন ক্ৰুজো পঢ়ে আৰু পঢ়ি বৰ ভাল পায়। ৰবিনছন ক্ৰুজো ইমান জনপ্ৰিয় হোৱাৰ কাৰণ কি জানেনে? অলপ ভাবি চালে তোমালোকে নিজেও বুজিবা যে ইয়াৰ কাৰণটো বুজিবলৈ তেনেই সহজ। মহাসাগৰ মাজৰ এটা নিৰ্জন দ্বীপত ৰবিনছন ক্ৰুজোৱে এদিন নহয় দুদিন নহয় একে লেথাৰিয়ে কেইবাবছৰো কটাব লগা হৈছিল। কেতিয়াবা যে তাৰ পৰা তেওঁ উদ্ধাৰ পাব তাৰ কোনো আশা নাছিল, তথাপিও তেওঁ ভয়ত আধা মৰা হোৱা নাছিল। কেনেকৈ জীয়াই থাকিব সেই চিন্তাত তেওঁ বিবুদ্ধি হোৱা নাছিল। নিজৰ প্ৰাণ ৰক্ষাৰ কাৰণে তেওঁ নিজৰ বুদ্ধি খটুৱাই ন ন কৌশল বাহিৰ কৰিব লগা হৈছিল। সকলো সময়তে তেওঁ কাম কৰি থাকিব লগা হৈছিল। দ্বীপটোৰ পৰা উদ্ধাৰ পোৱাৰ কোনো আশা নাই বুলি জানিও তেওঁ মনৰ বল আৰু প্ৰফুল্লতা হেৰুৱাই পেলোৱা নাছিল। ৰবিনছন ক্ৰুজোৰ কাহিনীয়ে আমাক এই শিক্ষাই দিয়ে যে মানুহে সাহস, ধৈৰ্য আৰু বুদ্ধিৰ সহায়েৰে সকলো বিপদ বিঘিনি জয় কৰিব পাৰে। যি মানুহে হাৰ মানিব নোখোজে তেওঁৰ জয় হ'বই। প্ৰত্যেক মানুহৰে জীৱনত এনেকুৱা সাহস, ধৈৰ্য আৰু মনোবলৰ খুব দৰকাৰ। ৰবিনছন ক্ৰুজোৰ কাহিনীৰ পৰা মানুহে এইবোৰ শিক্ষা পায়, কাৰণেই সেই কাহিনীটো পঢ়ি মানুহৰ কেতিয়াও আমনি নালাগে। মানুহে অভিযান কাহিনী পঢ়ি কিয় ভাল পায় সেই কথা তোমালোকক বুজাবৰ কাৰণেই ৰবিনছন ক্ৰুজোৰ কথা অলপ বহলকৈ উল্লেখ কৰিলোঁ। অৱশ্যে লগতে ইয়াকো আশা কৰিছোঁ যে তোমালোকে ইংৰাজী ভালকৈ পঢ়িব পৰা হ'লে কিতাপখন যেনে তেনে সংগ্ৰহ কৰি পঢ়িবা। মই যে তোমালোকক আন এটা অভিযান কাহিনীহে কৈ শুনাম, সেইটো হ'ল ৰবাৰ্ট ফেলকন স্কটৰ দক্ষিণ মেৰু অভিযানৰ কাহিনী। মই ভালপোৱা আন বহুতো অভিযান কাহিনী থাকোঁতে তোমালোকক ক'বলৈ এই কাহিনীটো কিয় বাছি ল'লোঁ সেই কথা মই কিতাপখনৰ একেবাৰে শেষত ব্যাখ্যা কৰিম। ধন্যবাদ। গতিকে মই আজি তোমালোকক প্ৰথম অধ্যায়টো পাঠ কৰি শুনালোঁ আৰু অহাকালি মই তোমালোকক দ্বিতীয় অধ্যায়টো পঢ়ি শুনাম। ধন্যবাদ।